রাস্তাত জগিছে ন মানুহে আনি ইয়াত থছে মাকে টান থ গলো ইয়াত ঠান্ডার গেলা পলু কপিছে ন তাকে একো রাহা পাতি পোৱাই নাই গেলা বাবাও বাবা মা আহিব দে গাখীৰ চাখীৰ খাব পোৱা নাই নহয় গাখীৰ পোৱা নাযায় গৈ গেলা মাক মাক আহি পেলাই গাখীৰ অকণ খুৱাই থৈ গ'লেও কি ক'ব এতিয়া ঠাণ্ডা নৈ তাৰপৰা চচুৱা চিন আছে বুলি কৈছে মানে ৰাস্তা জগিলে যেন বেয়া লাগিছে ন বেয়া লাগে নহয় আকৌ গছটো আকৌ ভাল নালাগে যে আকৌ অঁ পোৱা নাযায় পোৱালিটো কেলা বেয়া লাগিছে কেলা ন বাবাও এনেকুৱা হাতী পোৱালি চুই জীৱনত পোৱা নাই কৃষ্ণ দেখিয়ে পোৱা নাই ইমান সৰু পোৱালি মাকে অকমান গাখীৰ চাখীৰ খোৱা।